গুচিনো গুচিল পৃথিৱীৰ মহাভাৰ যিহেতু যাদৱ বংশ ৰহিল আমাৰ স্বভাৱতে শকত আমাত ভকত আককুতি ইন্দ্ৰে কিবা কৰিবে শকত বংশৰ মাজত আৱে কন্দল লগাই মহাভাৰ ইটো যদু কুল কৰি চাই বাংশৰ অগনি যেন পুৰৈ বাংশ বন অন্যে যেৱে যদু বংশ ভৈল চন্ন পেবেশে চলিব ভাৰ সংহৰি ভূমিৰ হেন মনে গুণী প্ৰভু পৰিলন্ত থিৰ কৃপাময় কৃষ্ণে আৰু চিন্তিলন্ত কাজ মোক দৰ্শনে নিষ্ট ৰিবে ইটো ৰাজ পাছৰ লোকৰ আৱে হৈবে কোন গতি ঘোৰ কলি পাইলে লোক হৈবে মলমতি হেন হিত চিন্তি পাছে কৃপাময় হৰি নিজ গুণ নাম থৈলা পৃথিৱীক ভৰি তৰুক সংসাৰ শ্ৰৱণ কীৰ্তনে এহি বুলি বৈকুণ্ঠক গৈলা নাৰায়ণে কুচন্ত্ৰ নিপতি শুনি মিলিল সংশয় বৈষ্ণৱকো পাইলে সাপে কিনো বিপৰ্যয় সিটো বিষ্ণু বংশ সবে কৃষ্ণ ভকত পৰম ধাৰ্মিক দেৱ দিজয় নুগত এৰা কিশক সপিলা ঋষি সবসৰ বজান
সিটো যদু বংশ হব একেজি প্ৰাণ নীল কন্দল কিয় আপোনাৰ মাজে চেদিও সংশয় মোৰ তুমি নিৰাজে ফুকনি গদতি তুমি তৰিলা সাক্ষাৎ কৰিলা একান্ত মতি কৃষ্ণৰ কথাত শুনা সাৱধান মন কৰিয়া সন্তুষ্ট যেন মতে ভগৱন্ত্ৰ গৈলন্ত্ৰ বৈকুণ্ঠ ৰাম পৃথিৱীৰ ভাৰ বংশে কহিতে সংহৰি দ্বাৰকাত কৰি কিৰা কৌতূহল কৰি উপজাইলা পাছে বিৰকতি সংহৰি বেকুল